ইফালে দুগ্ধপক্ষ শিশুসহ মহিলা গ্ৰেপ্তাৰ প্ৰসংগ। ধুবুৰীৰ এছ পি অপৰ্ণা নটৰাজনক আকৌ ককৰ্থনা। উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সন্দীপ মেহতাৰ সৰব গ্ৰেপ্তাৰ নকৰাকৈ ছয় দিনে শিশু আৰু মহিলাক লকআপত ৰখা হৈছিলে আৰু ডি জি পিক গোচৰটো নিৰীক্ষণৰ দায়িত্ব দিছিল উচ্চ ন্যায়ালয়ৰ। তদন্তৰ দায়িত্বৰ পৰা আঁতৰোৱা হ'ল এতিয়া ধুবুৰীৰ আৰক্ষীক। এসপ্তাহৰ ভিতৰত তদন্তৰ প্ৰতিবেদনৰ দাখিলৰ নিৰ্দেশ আৰু জামিন যোগে ধৰা অভিযুক্ত ছদিনক লকআপত কিয় আৰু ধুবুৰীৰ এছ পি অপৰ্ণা নটৰাজনক কিয় মুখ্য ন্যায়াধীশে প্ৰশ্ন কৰিলে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু এই সন্দৰ্ভত নটৰাজনক প্ৰশ্ন উচ্চ ন্যায়ালয়ৰ। অভিযুক্তৰ বিৰুদ্ধে কি ধাৰা কিয় আৰোপ কৰিলে এনেধৰণৰ প্ৰশ্ন কৰিলে এছ পিগৰাকীক আৰু আদালতত এই উত্তৰ দিবলৈ সক্ষম হ'ল এছ পিগৰাকীক।